প্ৰাক্তন এন ডি এফ বি কেডাৰৰ প্ৰতিবাদ। চলিত বৰ্ষৰ 27 জানুৱাৰীত বড়ো শান্তি চুক্তি হৈ গ'ল যদিও বৰ্তমানেও প্ৰাক্তন এন ডি এফ বিসকলে তেওঁলোকৰ প্ৰাপ্যসমূহ নোপোৱাৰ ফলত তামোলপুৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। বড়ো শান্তি চুক্তি হোৱা 7-8 মাহ উকলি যোৱাৰ পিছতো তেওঁলোকক কোনো সংস্থাপনৰ ব্যৱস্থা কৰা নাই বিজেপি চৰকাৰখনে। যিসকল এন ডি এফ বি কেডাৰৰ বৰ্তমান আইনী প্ৰক্ৰিয়া চলি আছে, যেনে ৰঞ্জন দৈমাৰীসহ যিসকল কেডাৰ জেলত আছে তেওঁলোকক অনতিপলমে মুক্ত কৰি দিয়াৰ আহ্বান জনাইছে প্ৰাক্তন এন ডি এফ বিসকলে। যদি তেওঁলোকক মুকলি কৰি নিদিয়ে তেন্তে অনাগত দিনত জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে। আচ্ছা, আমাৰ আজি আন্দোলন কৰাৰ কাৰণটো হ'ল যে যোৱা 27 তাৰিখত যে আমাৰ বি টি আৰ ৰেকৰ্ড হৈ গ'ল, সেই বি টি আৰ ৰেকৰ্ডত আমাৰ যি এন ডি পি ছেটেলমেণ্টক এন ডি পিৰ কাৰণে যি এক্সক্ৰেচিয়া দিব লগা আছিলে সেইটো আজিলৈকে মানে আসাম গভমেণ্ট বা ইণ্ডিয়া গভমেণ্টৰ পৰা সম্পূৰ্ণ কামটো কৰা নাই। আজি 9 মাহ অলৰেডি কমপ্লিট হৈ গ'ল, আৰু অলপ দুদিনমান পাছত 10 মাহ ৰানিঙে হৈ যাব। পাছত আৰু আমাৰ যিখিনি মাৰ্চাৰ্চ আছে সেই মাৰ্চাৰ্চ সকলোকো এক্সক্ৰেচিয়া হিচাপে অলপ পইচা দিয়া কথা আছে, সেইটোও আমাক এতিয়ালৈকে দিয়া নাই গভমেণ্ট ফালৰ পৰা। আৰু যি আমাৰ কেডাৰ্ছ আছে, যিবিলাক কেডাৰ্ছৰ ফিজিকেল ফিট আছে তেখেতক মানে জব দিয়াৰ কেপাচিটিও আছে, সেই কেপাচিটিটো আজিলৈকে সম্পূৰ্ণ কামটো কৰা নাই। তাৰ কাৰণেও সেইটো আন্দোলনটো লৈছোঁ। লগতে আমাৰ যিখিনি লিডাৰ্ছ এণ্ড কেডাৰ্ছ আজিলৈকে জেলত আছে তেখেতৰ কেছ উইথড্ৰ কৰি পেলাই মুকলি কৰি দিব লাগে, তাৰ বাবেও আজিৰ কাৰ্যসূচীটো হৈছে। লগতে প্ৰতিবাদকাৰীসকলে অমিত শ্বাহ মুৰ্দাবাদ, মোদী চৰকাৰ হাই হাই, হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, এন ডি এফ পি জিন্দাবাদ, আমাক লাগে সংস্থাপন আদি শ্লোগানেৰে তামোলপুৰ মহকুমাধিপতিৰ কাৰ্যালয় উত্তাল কৰি তোলে। তামোলপুৰৰ পৰা জয়ন্ত কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.